কভার পেজটো কাৰণে ৰখি আছো। তামাম বুক আছে, এইটো ইণ্ডিয়াত ফাৰ্ষ্ট টাইম ওলাব, এইটো মাথা গৰম কৰিব, এইটো ফালি দিব মাথা, এনেকুৱা কিতাপ লিখিছোঁ মই। বাস্তু মানুহ সুৰক্ষাৰ একমাত্ৰ কবচ, মানে কবচ মানে হৈছে তাবিজ। বাস্তু ছেকেণ্ড আৰু লাষ্ট বুক, সেইখনটো আহিলেই, এইটো আছে। মানে যি ছখন বুক আছে মোৰ, এইটো 5 নম্বৰ বুক, এখন আৰু এখন আছে, সেইখনো দিয়া আছে, সেইবোৰ ৰখি আছে। যি ছখন বুক হ'ব, মানে মানৱ জাতিৰ কাৰণে মানে মিছাইল হ'ব, ৱেপন, পৰমাণু অস্ত্ৰ। হা, এইটোতো হেৰি নাই, এইখন আছে, বৰে কিতাপ মোৰ। এটা ইয়াৰ যিটো ডিটিপি কৈছে, মুছলিম মানুহে মোক বৃহৎ প্ৰশংসা কৰিছে, বৃহৎ প্ৰশংসা কৰিছে। কৈছে আপোনাৰ আটাইখন কিতাপেই ভাল কিতাপ, মই কৰিছোঁ, এইখন আটাইতকৈ ভাল কিতাপ, সুন্দৰ কিতাপ, একদম প্ৰেক্টিকেল বুক লিখিছে আপুনি। বোলো মোক ক'ব নালাগে, পাব্লিছাৰ কওক, কাৰণ মই কি মই নিজে চিনি পাওঁ নিজক মই, সেইটোৱে কথা। আগত যিমান আমি এক্সাম্পল কৰিছিলোঁ চব মানে পাৰ্চনেল বা ইণ্ডিভিজুৱেল বাস্তুৰ ওপৰত আছিলোঁ, এইবাৰ কমাৰ্চিয়েল বাস্তুৰ এটা সৰল মই এক্সাম্পল দিছোঁ, য'ত সহজে বস্তুবিলাক জানিব পৰা যাব। এইটো এটা পেট্ৰল ডিপু, এইটো এটা পেট্ৰল ডিপু, পেট্ৰল ডিপুটো যিজন অ'নাৰ, হি ইজ মাই ফ্ৰেণ্ড, অলপ দূৰৰ ফ্ৰেণ্ড, ওচৰৰ ফ্ৰেণ্ড নহয়, ক'লে মোক যে দেৱ মই বৰবাদ হৈ গ'লোঁ, মোক কিবা এটা উপায় কৰা, এই জাষ্ট বিজনেছ আৰম্ভ কৰিছিলোঁ, ঠক হৈ গ'ল মোৰ, কিয়ল। তাৰপিছত সি মোক লৈ গ'ল, মই চালোগৈ, দেখিলোঁ যে তাৰ যিটো প্লট আছে, চাউথৰ প্লট আছে, গেট দুইফালে আছে, পেট্ৰল ডিপুত দুইফালে গেট থকাটো জৰুৰী, ৰাখিবই লাগিব, পেট্ৰল দিয়া হয়। ইয়াত মেজৰ ডিফেক্ট হৈ গ'ল কি, সি ইষ্টৰ ফালে পেট্ৰল ৰাখিছিলে, ঠিক আছে, পেট্ৰল ইষ্টৰ আছে, কাৰণ এইটো হৈছে ৱাটাৰ প্ৰডাক্ট, প্ৰব্লেম নাই। তাৰপিছত যিটো নৰ্থ ইষ্ট আছে, ঈশান নৰ্থ ইষ্টৰ আছে, ৱাটাৰ প্ৰডাক্টত সি ফায়াৰী প্ৰডাক্ট ৰাখি দিলে, প্ৰব্লেম হৈ গ'ল, ইম্বেলেঞ্চ হৈ গ'ল। তাৰপিছত যিটো নৰ্থ আছে, নৰ্থৰ ফালে জেগাটো অলপ কম আছে, স্পেচ কম, ডেট মিনচ ফাইনেন্সিয়েল ক্ৰাইচিছ। আৰু তাতে দেখিলোঁ মই 2-3টা ইউৰিনেল আৰু টয়লেট আছে, তাৰ মানে হৈছে পায়খানা, মানে হৈছে ডিচাৰ্জ, মানে ফাইনেন্সিয়েল ডিচাৰ্জ আৰু উইক। তো মই ক'লোঁ পেট্ৰল ডিপু চেছ বন্ধ, সি ক'লে যে কি হ'ল, পেট্ৰল ডিপু হৈছিলে ফাৰ্ষ্ট ইনভেষ্টমেণ্ট যিটো সি কৰিছিলে পেট্ৰল ডিপুটোত, তো ইনভেষ্ট কৰিছিলেহে, পেট্ৰল আনি ৰাখিছে, তো বৰষুণৰ পানী সোমাই পেট্ৰল আৰু পানী সমান হৈ গ'ল, তাকো চেপাৰেট কৰিব নোৱাৰে, চাফা, পইচা ডুবিল। লাষ্টত মই ক'লোঁ যে এইখিনি আঁতৰাব লাগিব, ব্যৱহাৰ কৰিব লাগিব, কিন্তু ফাইনেন্সিয়েলি তাৰ প্ৰব্লেম আছে, কমচে লাষ্টত গৈ পেলাই পেট্ৰল দিব, বেলেগক বিকি দিবলগীয়া, চেষ্ট তাৰ বিজনেছ একেটোপে থাপা। হে, ইয়াত হ'ল এই বস্তুটো, মানে সি কি হ'ল কেচটো, যে যিটো বিল্ডিং আছিলে চাউথত, খুব জলদি আৰু কুইকলি ৰিজাল্ট দিব। আৰু মেজৰ ফল্ট হৈ গ'ল কি, যে ট্ৰেঞ্চফৰ্মাৰ আছে তাত নৰ্থ ইষ্টত, আৰু নৰ্থত হৈ গ'ল টয়লেট, মানে ফাইনেন্সিয়েল চেছ, আৰু ইয়াত ইম্বেলেঞ্চ কৰিলে। আৰু তাৰ কাৰণ কি বনিলে, ইম্বেলেঞ্চ হোৱাৰ কাৰণে হয়তো জুই লাগি গ'লহেঁতেন, পানী আৰু ৱাটাৰীৰ লগত ইম্বেলেঞ্চ, কিন্তু পানী নহয় পেট্ৰল হ'ল, সেইকাৰণে কি হ'ল, বৰষুণৰ পানী পেট্ৰল টেংকিত সোমাই টেংকি ভৰ্তি, ফলস্বৰূপে বিজনেছ ক্লব থাপাক এই গ'ল। সহজ কথা, সৰল কথা, ইজি, হে, এইটো এটা এক্সাম্পল, পেট্ৰল ডিপু।